নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানৰ অনুমোদন প্ৰদান কৰে। সম্প্ৰতি ভাৰতত ধ্ৰুপদী মৰ্যাদা পোৱা ভাষা হ'লগৈ 11টা। কেন্দ্ৰীয় চৰকাৰৰ ঐতিহাসিক সিদ্ধান্ত, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আনন্দ প্ৰকাশ। এই স্বীকৃতি মুখ্যমন্ত্ৰীৰ এই স্বীকৃতি অসমীয়া ভাষাক অধিক সমৃদ্ধ কৰিব। অসমীয়া ভাষাৰ সাধকসকললৈও প্ৰণাম জনাই মুখ্যমন্ত্ৰী, লগতে নৰেন্দ্ৰ মোদীলৈ কৃতজ্ঞতা প্ৰকাশ মুখ্যমন্ত্ৰী। চৰকাৰে ধ্ৰুপদী ভাষাৰ প্ৰচাৰ প্ৰসাৰ, সুৰক্ষা আৰু সংৰক্ষণৰ বাবে আগবঢ়াই বিশেষ সহযোগিতা। ধ্ৰুপদী ভাষাৰ গৱেষণাৰ বাবে পুঁজি যোগান, ভাষাটোৰ উৎকৰ্ষ সাধনৰ বাবে কেন্দ্ৰ স্থাপন, কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহৰ সংশ্লিষ্ট ভাষাত শিক্ষাকৰণৰ ব্যৱস্থা, ধ্ৰুপদী ভাৰতীয় ভাষাৰ ধ্ৰুপদী বৰ্মনৰ মৃত্যু হত্যা নহয়, দুৰ্ঘটনাহে। প্ৰথমে বাহনত কোনো মাৰিছিল এখন ট্ৰেইলাৰে, ট্ৰেইলাৰখন আগুচি ধৰিব বিচাৰিছিল ধ্ৰুপদীয়ে। কিছু দূৰ আগবাঢ়ি ধ্ৰুপদী হাতত ৰাখিছিল বাহন, কিন্তু ট্ৰেইলাৰখন গুৱাহাটীত বি আৰ নগৰ বিলাহী মঙলৰ যুৱকৰ ৰহস্যজনক মৃত্যু, নিহত যুৱক মঙলদৈৰ গেৰিমাৰী ধনমণি ভট্টাচাৰ্য। গুৱাহাটীৰ ৰেল লাইনত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হয় ধনমণি ভট্টাচাৰ্যৰ মৃতদেহ। জি এম চিত সম্পন্ন মঙলদৈৰ ধনমণি ভট্টাচাৰ্যৰ মৰণ পৰীক্ষা পৰীক্ষাত হত্যাকাণ্ডত কোনো চিন লাভ নাই। দণ্ডাধীশ আৰু চিকিৎসকে যুৱকজনে আত্মহত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে। দণ্ডাধীশ আৰু চিকিৎসকে ধনমণিৰ শৰীৰত লাভ কৰা নাই কোনো আঘাতৰ চিন। গুৱাহাটী মহানগৰীৰ পৰা গাড়ী চালক অপহৰণ, গুৱাহাটী আৰক্ষীয়ে মেঘালয়ত উদ্ধাৰ কৰি অপহৃত গাড়ী চালক অমিত কুমাৰসহ বাহনখন 1 কোটি টকা মুক্তিপণ দাবী কৰিছিল অপহৰণকাৰীয়ে। অপহৰণৰ পাছত মেঘালয়ৰ পশ্চিম গাৰো পাহাৰলৈ লৈ গৈছিল চালকজনক। যোৰহাট মাজুলী দলঙৰ বাবে নতুনকৈ হ'ব নিবিদা। সাক্ষাতৰ পাছতে অসমৰ মুখ্যমন্ত্ৰীক এই কথা জনাই কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ক্ষিপ্ৰতাৰে দলং নিৰ্মাণৰ বাবে নতুন নিবিদাৰ আহ্বান কৰিব কেন্দ্ৰীয় চৰকাৰে। ধৰণৰ লটাৰী খেলত নিষেধাজ্ঞা, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লটাৰী খেল বন্ধ কৰিবলৈ আদালতৰ কঠোৰ নিৰ্দেশনা। প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকক নিৰ্দেশ, আদালতৰ এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশনা জাৰি কৰে ন্যায়ালয়ে। জালুকবাৰী আৰক্ষীৰ জালত দুই দুৰ্ধৰ্ষ ডকাইত, ধৃত ফাৰুক আলী আৰু আমিৰ আলী, বিহাৰৰ পিতা পুত্ৰক অপহৰণ কৰি লুটপাত চলাইছিল দুই ডকাইতে। কামৰূপৰ জলাহৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োকে। দুৰ্গোৎসৱস্থলীত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ঘটনা সংঘটিত হ'লে দায়ী হ'ব পূজা কমিটি। পূজা মণ্ডপস্থলীত পানীৰ লগতে থাকিব লাগিব পৰ্যাপ্ত গাড়ী পাৰ্কিঙৰ ব্যৱস্থা। পূজা সমিতিসমূহক ফেচবুক লাইভৰ ব্যৱস্থা কৰিবলৈ আহ্বান মহানগৰ আৰক্ষীৰ। দুৰ্গা পূজা সমিতিসমূহৰে মহানগৰ আৰক্ষীৰ বৈঠক, জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় বৈঠক। বৈঠকত দুৰ্গোৎসৱ উদযাপনৰ নীতি নিৰ্দেশনাক লৈ আলোচনা। বৈঠকত শীৰ্ষ আৰক্ষী বিষয়াসকলৰ লগতে অংশগ্ৰহণ কৰি পূজা সমিতিসমূহৰ সম্পাদকসকলে বিশেষ বিষয়ত আলোচনা কৰে। যোৰহাটৰ প্ৰশাসনীয় অধীক্ষকৰ মৃত্যুৰ ঘটনাত তদন্ত। যোৰহাট আৰক্ষীৰ জালত বালকাৰৰ চালক উত্তম কাৰ্যিক। বুধবাৰে উত্তম কাৰ্যিক বালকাৰৰ সন্মুখত পৰি আছিল ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃতদেহ। ধ্ৰুৱজ্যোতি বৰ্মনক হত্যা কৰা বুলি দাবী কৰিছিল পৰিয়ালৰ লোকে। ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত প্ৰতিবাদমুখৰ বিশ্বনাথ। ছয় জনগোষ্ঠীৰ যৌথ মঞ্চই সাব্যস্ত কৰে প্ৰতিবাদ। বিশ্বনাথৰ কমলাকান্ত ক্ষেত্ৰৰ পৰা প্ৰতিবাদী সমদল কৰি আহি বিশ্বনাথৰ ডিলায়ুক্তৰ কাৰ্যালয়ত ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিকূল বতৰৰ বাবে আৰক্ষীৰ নিযুক্তি পৰীক্ষা স্থগিত। গুৱাহাটী বৰষুণৰ বাবে আৰক্ষীৰ শাৰীৰিক পৰীক্ষা বাতিল। শুকুৰবাৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব 14 অক্টোবৰত, বৃহস্পতিবাৰেও বাতিল হৈছিল শাৰীৰিক পৰীক্ষা। প্ৰতিকূল বতৰৰ বাবে বাতিল হৈছিল পৰীক্ষা। নাজিৰাত বিল গণবিক্ষোভ, স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ লগতে ওৱানজিছে থলুৱা বিৰোধী নীতি বৰ্তমানকে ধৰি বিভিন্ন দাবী সমৰ্থনত নাজিৰা মহকুমাধিপতিৰ কাৰ্যালয়ত সাব্যস্ত কৰে প্ৰতিবাদ। 10 নৱেম্বৰত অনুষ্ঢিত হ'ব অসম আৰক্ষীত নিযুক্তিৰ শাৰী। নিযুক্তি পৰীক্ষাৰ দিন বৃহস্পতিবাৰে প্ৰতিকূল বতৰৰ বাবে জিলাখনত বাতিল নিযুক্তি পৰীক্ষা। বিমান বাতিলক লৈ গুৱাহাটী মহানগৰীৰ বিমানবন্দৰত যাত্ৰীৰ হাহাকাৰ। গুৱাহাটীৰ পৰা হায়দৰাবাদ অভিমুখী এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ বিমান বাতিল। এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছ কৰ্তৃপক্ষৰ বিৰুদ্ধে যাত্ৰীক গুৰুত্ব নিদিয়াৰ অভিযোগ। হাজোৰ বুল্লুটত সন্তানৰ সৈতে পত্নীকে দি বহিৰাজ্যলৈ পলায়ন। এজন লোকৰ পলাতক লোকজন লাল মিয়া।
দুই কন্মানী সন্তানক কোলাত লৈ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিল অসহায় মহিলাগৰাকী। ডিমৰ চোৰাংম সহ আৰক্ষীৰ জালত দুটা চোৰ, আৰক্ষীয়ে উদ্ধাৰ কৰে চাৰিটা চোৰাংম। ডিমৰ বেতনী বাম অঞ্চলৰ পৰা চুৰি হৈছিল মহকেইটা। ঘটনা সন্দৰ্ভত নিতাই পুখুৰী আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ। তীৰ্থভ্ৰমণলৈ গৈ ঝাৰখণ্ডত ৰাঁচীত দুৰ্দশাৰ সন্মুখীন পাঠশালাৰ 49-জনীয়া দল, হঠাতে অসুস্থ হৈ মৃত্যু উদ্ধৱ দাস নামৰ লোকজনৰ। অসুস্থ ইজনৰ পাছত সিজনকৈ 12 তীৰ্থযাত্ৰী। ঘটনাৰ পাছতে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে বজালী জিলাৰ চৈবাৰী গাঁৱৰ মৃত উদ্ধৱ দাসৰ ঘৰত। প্ৰশাসনৰ সহায় ভিক্ষা মৃত উদ্ধৱ দাসৰ পৰিয়ালৰ লোকজনৰ মৃতদেহ ঘৰলৈ আনিবলৈ প্ৰশাসন আৰু চৰকাৰৰ সহায় বিচাৰি কাতৰ আহ্বান পৰিয়ালটোৰ। বিপদত পৰা তীৰ্থযাত্ৰীৰ দলটোকো উভতাই আনিবলৈ চৰকাৰৰ সহায় বিচাৰিলে তীৰ্থযাত্ৰীৰ আত্মীয়সকলে। কলিয়াবৰ মহকুমাৰ বাগৰি আৰক্ষীৰ অভিযানত জব্দ চোৰাং খাৰুৱা তেল ভৰ্তি ট্ৰাকখনত 23টা ড্ৰামত আনিছিল খাৰুৱা তেল। শিৱসাগৰৰ এনি পেইণ্ট উদ্যোগৰ পৰা 22টা অভিমুখী আছিল ট্ৰাকখন। নিউ বঙাইগাঁৱত আৰপিএফে জব্দ কৰে বৃহৎ পৰিমাণৰ চোৰাং তেল। জালত পৰিল চোৰাং তেল ব্যৱসায়ী ধৃত লোকজন মনোজ গুপ্তা। ৰেল আৰক্ষীয়ে প্ৰায় 500 লিটাৰ তেলৰ লগতে জব্দ কৰে কেইবাটাও ড্ৰাম। বঙাইগাঁও শোধানাগৰৰ পৰা ইন্ধন পৰিবাহী ৰেলৰ পৰা তেল চুৰি চক্ৰয় কৰিছিল চোৰ তেল। তামোলপুৰাজুলিত অব্যাহত বনৰীয়া হাতীৰ উপদ্ৰৱ। হাতীৰ জাকে খাই তহিলং কৰিলে ধান খেতি, পাচলি খেতি। গুলী আৰু ফটকা ফুটাই হাতীৰ জাক খেদাৰ আপ্ৰাণ চেষ্টা। বন বিভাগৰ খাদ্যৰ সন্ধানত ভূটান পাহাৰৰ পৰা নামি আহিছে জাক জাক হাতী। বিতৰ্কত হাতচিঙিমাৰীৰ ফেকামাৰী কস্তুৰবা গান্ধী বালিকা বিদ্যালয়। কেয়াৰটেকাৰৰ মতিউৰ ৰহমানৰ বিৰুদ্ধে ছাত্ৰীক অশ্লীল ইংগিত দিয়াৰ অভিযোগ। বিদ্যালয়ৰ হোষ্টেলৰ ৱাৰ্ডেন বেগম ফাতেমা মনছুৰাৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ। তিনিচুকীয়াৰ কৰ্দৈগুৰিত চুলাইসহ ৰাইজৰ ৰসত সৰবৰাহকাৰী। ৰাইজে ধৰি আৰক্ষী গোটালে 3টা সৰবৰাহকাৰী। সৰবৰাহকাৰীকেইটাৰ পৰা বুজন পৰিমাণৰ চুলাইৰ লগতে আৰক্ষীয়ে জব্দ কৰে কেইবাখনো বাইক আৰু চাইকেল। মহানগৰীৰ বৰাগাঁৱত এছ আৰু গড়চুক আৰক্ষীৰ অভিযানত জব্দ 22টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, নগদ ধন আৰু মোবাইল ফোন। জালত পৰিল 2 সৰবৰাহকাৰী ধৃত গতুলা আলী আৰু ৰাজা প্ৰসাদ। খহনীয়া প্ৰতিৰোধৰ দাবীত হাইলাকান্দিত উত্তাল প্ৰতিবাদ। হাইলাকান্দি জিলাৰ কাটলিকেৰা ধলাইমলাই ইনলেংপাৰ গাঁৱত ভয়ংকৰ ৰূপ লৈছে কাটাখাল নৈ খহনীয়াই। এই পৰ্যন্ত খহনীয়াত যা গৈছে প্ৰায় 10টা পৰিয়ালৰ ঘৰ। দেশখনত স্থানীয় ৰাইজৰ প্ৰতিবাদ। হাপকাটাইত অঞ্চলৰ তৈলখাদলৈ যোৱা পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। অইল খাদৰ বাবে অইল কোম্পানীয়ে খনন কৰা প্ৰকাণ্ড পুখুৰীসমূহ উন্মুক্ত অৱস্থাত ৰখাৰ বাবে ক্ষোভ প্ৰকাশ কৰে ৰাইজে। ডুমডুমাত বিধায়কৰ ঘৰ ঘেৰাও কৃষক মুক্তিৰ। স্মাৰ্ট মিটাৰ বন্ধৰ লগতে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰাৰ দাবীৰে বিধায়ক ৰূপেশ গোৱালাৰ ঘৰৰ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ মুক্তি, কৃষক মুক্তি আৰু নাৰী মুক্তি সংগ্ৰাম কমিটিয়ে। নিউ বঙাইগাঁৱত জব্দ বাৰ্মী চুপাৰী। নামনিমা বিবেক এক্সপ্ৰেছৰ পৰা জব্দ বস্তাই বস্তাই বাৰ্মী চুপাৰী সামগ্ৰী কঢ়িওৱা দপাত কঢ়িয়াই আনিছিল বাৰ্মী চুপাৰী ভৰ্তি বস্তাসমূহ। ৰেল আৰক্ষীয়ে চলাইছিল নামনিমা ছেকেন্দ্ৰাবাদ এক্সপ্ৰেছত জব্দ খুৰা। বঙাইগাঁও ষ্টেচনত ৰেল আৰক্ষীৰ অভিযানত জব্দ খুৰাখিনি। অভিযানকাৰী দলে আটক কৰে সঞ্জীৱ কুমাৰ নামৰ যুৱক এজনক। শিলচৰৰ ছেকেন্দ্ৰাবাদ এক্সপ্ৰেছত চলিছিল অভিযান। গোৱালপাৰাৰ মৰ্ণৈৰ ভোজমালাত উত্তপ্ত পৰিস্থিতি। ৰাজহুৱা মন্দিৰ আৰু শ্মশানৰ মাটি বেদখল কৰাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। লাটমণ্ডল সুবোধৰঞ্জন নাথৰ বিৰুদ্ধে ভোজমালা, ৰাজহুৱা কালী মন্দিৰ আৰু শ্মশানৰ ভূমি গোপনে নিজৰ নামত উল্লেখ কৰিছিল। দুৰ্গোৎসৱৰ সলনি বতৰ, বৰষুণে মিলান কৰিব পাৰে পূজাৰ আনন্দ। বিগত 2-3 দিন ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে মজলীয়া বৰষুণ। নৱমী আৰু দশমী দিনাখন ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী। পূজাৰ পিছতে ৰাজ্যত পৰিব শীতৰ প্ৰকোপ। গোসাইগাঁৱৰ বাবুবিল ভি চি ডি চিত দুৰ্নীতি। ভি চি ডি চিৰ সদস্য চৰকাৰী গৃহ অনাময় আঁচনি অৰুণোদয় আঁচনিৰ নামত হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ। বাবুবিল গাঁৱৰ এজন ভি চি ডি চিৰ সদস্যৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ। ৰাজ্য চৰকাৰে ঘোষণা কৰা সম জিলাৰ তালিকাত বোকাখাটৰ প্ৰায় 30 বছৰ পূৰ্বে মহকুমাৰ মৰ্যাদা পোৱা বোকাখাট এইবাৰ উন্নীত হৈছে গোলাঘাটৰ সম জিলাৰ মৰ্যাদাৰে। শুকুৰবাৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব সম জিলাৰ কাম কাজ। অসুস্থ হৈ চিকিৎসাধীন বিস্ময়ৰ সম্পাদক শশী ফুকন। বিগত 25 দিনে মহানগৰীৰ হায়াত হাস্পতালত চিকিৎসাধীন হৈ আছে শশী ফুকন। ফুকনৰ চিকিৎসাৰ বাবে চৰকাৰৰ সহায় ভিক্ষা পৰিয়ালটোৰ। 7 ছেপ্টেম্বৰত ঘৰতে পৰি আঘাতপ্ৰাপ্ত হৈছিল শশী ফুকন। ৰাজ্যৰ নিবনুৱাসকলৰ বাবে সুখবৰ। চিজুবাৰীৰ নদবোমাত মুকলি কৰা হ'ল নিয়োগকাৰী প্ৰতিষ্ঠান। প্ৰতিষ্ঠানটোৰ জৰিয়তে মহানগৰীৰ ব্যক্তিগত প্ৰতিষ্ঠানসমূহত কৰ্মসংস্থাপন লাভ কৰিব নিবনুৱাসকলে। এপ ডাউনলোড কৰি আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে।
বরপেটা রোড পৌরসভা এলাকাত লোক নির্মাণ বিভাগের আজব কাণ্ড। বরপেটা রোডের কেবাটাও স্থানত পথ মেরামতির নামত বিগত দুবছরে উন্মুক্ত করে থাকে নলাসমূহ। আধাতে পথ মেরামতির কাম সামরাত চলাচল খাইছে অঞ্চল। আকস্মিক মৃত্যুক লো উদালগুড়ির ময়মনসিং গাঁত শোকাকুল পরিবেশ হয়ে আকস্মিক বিয়োগ বিএসএফ জওয়ান অমৃত হাজংর। দুবারক রাষ্ট্রপতি পদক লাভ করেছিল অমৃত হাজংয়ে, শেহতীয়াক পদোন্নতি লাভ করেছিল। সম্পূর্ণ হওয়ার পাঁচ বছরের পাছতো মুক্তি নহল কলিয়াবরের আমবাগানের এখন দলং। আমবাগান আর লাউখার মাজ তিন মিনিট নির্মাণ করা হয়েছিল এই দলংখন। কংগ্রেস সরকারের দিনত গড়কাপ্তানি বিভাগে আরম্ভ করেছিল দলংর পথটোর নির্মাণ কাজ। বিহালির উপনির্বাচনক তৎপর বিজেপি। বিহালী বিধানসভা সমষ্টির উত্তরখন পঞ্চায়েত বিজেপিয়ে মুকলি করলে নির্বাচনী কার্যালয়। বিহালী উদ্ধার অভিযানত নামিছে মন্ত্রী পীযুষ হাজরিকার লগতে বিধায়ক দিগন্ত কলিতা, প্রমোদ বরঠাকুর, ভুবন উত্তর আরক্ষী থানাত রাহুল গান্ধীর বিরুদ্ধে গোচর। কেন্দ্রীয় জেলা বিজেপি অনুষ্ঠিত জাতি মর্চায় দাখিল করে এজাহার। এস টি এস সি ও বি সির সংরক্ষণ বাতিল সন্দর্ভত রাহুল গান্ধীর মন্তব্যক ক্ষোভ বিজেপির অনুসূচিত জাতি মর্চার। কৃষকমন্ত্রী সংগ্রাম সমিতির প্রত্যাহ্বান। বিধায়ক রূপজ্যোতি কর্মী জীবন অভয়ারণ্য ভূমি দখলের প্রমাণ দিব পারে রূপজ্যোতি ত্যাগ করব বিধায়ক পদ। রূপজ্যোতির পরিয়ালের নামত অভয়ারণ্যখন ভূমি বেদখলের অভিযোগ তুলিছিল সংগঠনটোয়ে। কর্ণাটকের মন্ত্রী প্রিয়াঙ্ক খার্গে খগিয়নি মধ্য অসমৰ দল সংগঠনের জাগিরোডার সেমি কন্ডাক্টর প্রকল্প সন্দর্ভত মন্ত্রীগুলিয়ে প্রকাশ করা মন্তব্যক ক্ষোভ মধ্য কোচ রাজবংশী ছাত্র সন্থা। মধ্য কোচ রাজবংশী জ্যেষ্ঠ সম্মিলনী আর মধ্য কোচ রাজবংশী সন্মিলনী। মেঘালয়ত আটক 17 জন বাংলাদেশী নাগরিক। হেলিডিগঞ্জত আটক 17 বাংলাদেশীক। মেঘালয়ের ফুলবাড়ী গৈ থকা অবস্থাত আটক। মেঘালয়ের ডাউকি হয়ে পশ্চিম গারু পাহাড়ের হেলিডিগঞ্জের গুয়াহাটী অভিমুখে গৈ থকা অবস্থাত হেলিডিগঞ্জ আরক্ষী আটক করে 17 বাংলাদেশী নাগরিকক। গুয়াহাটির আইএসবিটির চেন্নাইত কাম করবলে যার কথা আছিল বাংলাদেশী নাগরিক কেটায়। বুধবারে ভারত বাংলাদেশ সীমান্তর হাতসিংমারীত 12 বাংলাদেশীক আটক করা হয়েছে। মণিপুরের কামকোপিত অপহৃত দুই যুবকক মুকলি। 27 সেপ্টেম্বরত অপহরণ করেছিল যুবক দুজনক। সম্প্রতি ইম্ফল আরক্ষীর জিম্মাত দুই যুবক। মণিপুরের মুখ্যমন্ত্রী এন বীরেন সিংহে টুইট যোগে জানায় এই কথা। যুবক দুজনের অপহরণের পিছতে হয়েছিল তীব্র প্রতিবাদ। দিল্লির জয়েদপুরত চিকিৎসকক গুলিয়াই হত্যা। নিমা হাসপাতালের ভিতরতে চিকিৎসকক হত্যা। জাভেদ আখতার নামের চিকিৎসকজনক সিসি ক্যামেরার ফুটেজের আধারত আরক্ষীর তদন্ত। হাসপাতালত প্রবেশ করেছিল দুজন আঘাতপ্রাপ্ত। আঘাতপ্রাপ্ত লোক দুজনে চিকিৎসকজনক হত্যা করার অভিযোগ। লেবাননের বেইরুতত ইসরায়েলের বোমাবর্ষণ। বুয়াই করা বোমাবর্ষণত এই পর্যন্ত 6 জনের মৃত্যু। ইসরায়েলের এয়ার স্ট্রাইকত আহত প্রায় অর্ধ শতাধিক। বোমাবর্ষণের পিছতে কোলা ধোঁয়ায় ছানি ধরে বেইরুতর আকাশ। মধ্যপ্রাচ্যত উত্তেজনা বৃদ্ধি করে ইসরায়েলের উপর চলছে ইরানের ধারাবাহিক আক্রমণ। বিধ্বংসী শ হাইপারসনিক মিসাইলে আক্রমণ চলছে ইসরায়েলের উপর। দক্ষিণ লেবাননত সংঘটিত ভয়ঙ্কর আক্রমণত 14 গৰাকী ইসরায়েলি সেনার মৃত্যুর বিপরীতে আহত হয়েছে বহু লোক। যুদ্ধত নিহত আর আহত ইসরায়েলি সেনাক হেলিকপ্টারে চলছে উদ্ধার অভিযান। লেবাননের দক্ষিণাঞ্চলত ইসরায়েল আর হিজবুল্লার মাজত অব্যাহত চলছে। লেবাননের 2 কিলোমিটার ভিতরলে প্রবেশ করেছে ইসরায়েলি সেনা। ইরানের আক্রমণের পিছতে রাষ্ট্রসংঘর সচিব প্রধানের প্রবেশ নিষিদ্ধ ইসরায়েল। ইরানের আক্রমণের পিছতে প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহু নিরাপত্তাজনিত বৈঠক। বৈঠকত ইরানের মিসাইল আক্রমণের প্রত্যুত্তর দিবলে প্রস্তুত করা হয় রণকৌশল। উল্লেখযোগ্য যে ইসরায়েলের সেনার সংখ্যা 6,70,000 হওয়ার বিপরীতে ইরানের আছে 11,80,000 সেনা জওয়ান। ইরান ইসরায়েলের যুদ্ধক উদ্বিগ্ন মার্কিন রাষ্ট্রপতি জো বাইডেন। ইসরায়েলের উপর ইরানে চলা আক্রমণক G7-এর সদস্যরে আলোচনা মার্কিন রাষ্ট্রপতির। ইসরায়েলের উপর ইরানে করা আক্রমণক তীব্র গরিহণা জো বাইডেনের। ইসরায়েলের সমর্থনত মার্কিন রাষ্ট্রপতি। শুক্রবারে জাতীয় পরিষদত যোগদান করব প্রাক্তন কংগ্রেসী বিধায়ক জিতেন গগৈ। বোকাখাটর দুবারের বিধায়ক আছিল জিতেন গগৈ। জাতীয় পরিষদত যোগদান করব নির্মাণ গোটর সদস্যই। এই কথা জানালে অজাপর ভাতৃ সংগঠন জাতীয় যুব শক্তির সম্পাদক ৰিদীপ ফুকন নাথে। চৰাইদেউ তীক্ষ্ণধৰ কোঁৱৰ সোঁৱৰণী চলন্ত ট্রফি আর প্রাইজ মানি ফুটবল প্রতিযোগিতার সফল সামরণি। প্রথমবারের আয়োজন করা এই প্রতিযোগিতার চূড়ান্ত খেলত উজনি অসম ফুটবল দলে বিজয়ী দলের খিতাপ অর্জন করবলে সক্ষম হয়। কটন বিশ্ববিদ্যালয়ত ছাত্র একতা সভা নির্বাচন 16টা পদত 13টা পদের অনুষ্ঠিত হয় নির্বাচন। ইতিমধ্যে 3টা পদত বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী হয় প্রার্থী। 13টা পদত 36 গৰাকী প্রার্থী অবতীর্ণ হয়েছে।
ডিব্ৰুগড় বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন ১৮টা পদৰ ৪টা পদত ইতিমধ্যে ৪জনে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰাৰ পাছত ১৪টা পদৰ বাবে কালি অনুষ্ঠিত হয় ভোটগ্ৰহণ। বৃহস্পতিবাৰৰে পৰা আৰম্ভ হ'ল নৱৰাত্ৰি পূজা। ৯ দিনত ৯টা ৰূপত পূজা অৰ্চনা কৰা হয়। দেৱী দুৰ্গাক নৱৰাত্ৰি উপলক্ষে সজাই পৰাই তোলা হৈছে মা কামাখ্যা মন্দিৰ। নৱৰাত্ৰি উপলক্ষে মেৰাপানীৰ কালী মন্দিৰত ব্যাপক আয়োজন। নৱৰাত্ৰিৰ প্ৰথমটো দিনা মা দুৰ্গাৰ প্ৰথম স্বৰূপ শৈলপুত্ৰীৰ নামত পূজা কৰা হয়। নৱৰাত্ৰি পূজাক লৈ উখল মাখল হৈ পৰিল মেৰাপানীৰ কালী মন্দিৰ। তেজপুৰৰ ঐতিহাসিক মা ভৈৰৱী দেৱালয়ত নৱৰাত্ৰিৰ উৎসাহ। ষষ্ঠীৰ পৰা নৱমীলৈ পূজাৰ বিশেষ দিনকেইটাত অগণন ভক্ত প্ৰাণৰ সমাগম হয় দেৱালয়খনত। তেজপুৰৰ বামুনি পাহাৰৰ পূব দিশত ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত ঐতিহাসিক মা ভৈৰৱী দেৱালয়। নলবাৰীৰ বিল্লেশ্বৰত নৱৰাত্ৰি পূজা আৰম্ভ। নৱৰাত্ৰি পূজা উপলক্ষে বিল্লেশ্বৰ দেৱালয়ত আশীষ ল'লে ভিন্ন প্ৰান্তৰ ভক্তই। ৰজা নাগাক্ষৰ দিনতে স্থাপন হোৱা বিল্লেশ্বৰ দেৱালয়ত ৰজাদিনীয়া পৰম্পৰাৰে চলি আহিছে পূজা অৰ্চনা। সম্পূৰ্ণ আধ্যাত্মিক ৰীতি নীতিৰ মাজত চলে পূজা অৰ্চনা। শক্তিপীঠ কামাখ্যা ধামত এইবাৰো অনুষ্ঠিত হ'ল নৱৰাত্ৰিৰ বিশেষ কুমাৰী পূজা। প্ৰতিকূল বতৰকো নেওচি নৱৰাত্ৰিৰ প্ৰথম পুৱাটোতে কামাখ্যাত ভিৰ কৰিলে অজস্ৰ ভক্ত দৰ্শনাৰ্থীয়ে। ৫০ লাখ টকাৰ বাজেট লৈ সাজু বিষ্ণুপুৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতি। ৰাজস্থানৰ এটি পুৰণি ৰাজপ্ৰাসাদৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। পূজাৰ মণ্ডপৰ চৌপাশে থাকিব দেৱ দেৱীৰ প্ৰতিমূৰ্তি। এইবেলি বিল্লেশ্বৰত দুৰ্গা পূজাৰ বাজেট ৪৫ লাখ টকা। এইবাৰ বিল্লেশ্বৰ দেৱালয়ত আধ্যাত্মিকতাৰ উপৰিও বহু নতুন সংযোজন ঘটাইছে উদ্যোক্তাই। বৃহস্পতিবাৰৰ পৰা মুকলি হ'ল গ্ৰন্থমেলা। নানাৰঙী আলোকেৰে আলোকিত কৰি তোলা হৈছে দেৱালয়ৰ চৌপাশ। তামোলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তৰ গুৰেশ্বৰৰ বাঙালীপাৰাত দুৰ্গোৎসৱৰ প্ৰস্তুতি। আধুনিক সমল পৰিহাৰ কৰি থলুৱা সা সামগ্ৰীৰে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। ব্যস্ততা বাঢ়িছে মৃন্ময় শিল্পীৰ। দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰশ গহপুৰৰ মৃৎশিল্পীৰ। গহপুৰৰ মা কালী শিল্পালয়ত 12 ফুট উচ্চতা 15 ফুট বহল দুৰ্গা প্ৰতিমা নিৰ্মাণ কৰিছে কলকাতাৰ কাৰিকৰে। 20ৰো অধিক সৰু বৰ প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত মৃন্ময় শিল্পীসকল। পূজাত নতুন কাপোৰ ল'বলৈ ঢেকীয়াজুলিৰ কাপোৰৰ দোকানত গ্ৰাহকৰ ভিৰ। উখল মাখল হৈ পৰিছে ঢেকীয়াজুলিস্থিত দৈনিক বজাৰ। ঢেকীয়াজুলিৰ দৈনিক বজাৰৰ ক্ষুদ্ৰ কাপোৰৰ বিপণীসমূহত এইবাৰ গ্ৰাহকৰ উপস্থিতি কেৰেঙা। পূজাৰ বতৰত যোৰহাটৰ কাপোৰৰ দোকানত নাই গ্ৰাহকৰ ভিৰ। পূৰ্বৰ তুলনাত যোৰহাটত লোকচানৰ সন্মুখীন কাপোৰৰ ব্যৱসায়ীসকল। গ্ৰাহকক আকৰ্ষণ কৰিবলৈ বিভিন্ন অফাৰ আগবঢ়াই দোকানৰ সন্মুখত চলোৱা হৈছে প্ৰচাৰ। কিলঘাটস্থিত দ্বিতীয় শক্তিপীঠত কামাখ্যা দেৱালয়তো শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা। প্ৰতিদিনে ভক্তৰ আগমনৰ উপৰিও দুৰ্গোৎসৱৰ দিনকেইটাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটে দ্বিতীয় শক্তিপীঠ খ্যাত কিলঘাটৰ এই কামাখ্যা দেৱালয়ত। জামুগুৰিহাটতো মৃৎশিল্পীসকলৰ ব্যস্ততাৰ অন্ত নাই। দিনে নিশাই প্ৰতিমা নিৰ্মাণত ব্যস্ত জামুগুৰিহাটৰ মৃৎশিল্পীসকল। জামুগুৰিহাটৰ শৰ্মা শিল্পালয়ৰ মৃৎশিল্পীসকল এতিয়া ব্যস্ত দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰশ দিয়াত। দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে যোৰহাটৰ আশালতা শিল্পালয়ৰ মৃৎশিল্পীসকলে। এই শিল্পালয়ৰ পৰাই মা দুৰ্গাৰ প্ৰতিমা নিয়া হয় যোৰহাটৰ জে পি আৰ পূজা ষ্টেচন পূজাকে মুখ্য কৰি যোৰহাটৰ আটাইকেইখন আকৰ্ষণীয় পূজা মণ্ডপলৈ। অসমৰ অন্যতম শক্তিপীঠ ৰামখা পীঠ দেৱালয়তো শাৰদীয় দুৰ্গোৎসৱক লৈ চলিছে ব্যাপক প্ৰস্তুতি। আহোম ৰাজত্বকালৰ আগেয়ে শিৱসাগৰৰ দিশমুখত প্ৰতিষ্ঠা হৈছিল ৰামখা পীঠ দেৱালয়। 1700 শতিকাত স্বৰ্গদেৱ লক্ষীসিংহৰ ৰাজত্বকালৰে পৰা দুৰ্গা পূজা পালন কৰি অহা হৈছে এই শক্তিপীঠত। গৰৈমাৰীৰ চাম্পুপাৰা কলহি নৈদীত পৰম্পৰাগত নাও খেল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে 15টাকৈ দলে। দুদিনীয়া কাৰ্যসূচীত অনুষ্ঠিত নাও খেল চাবলৈ লোকাৰণ্য হৈ পৰিল কলহি নৈ দুইবাৰ। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ। বৰপেটা সত্ৰত নৱনিৰ্বাচিত বুঢ়া সত্ৰীয়াৰ অভিষেক উৎসৱ। গায়ন বায়নেৰে নিজ গৃহৰ পৰা বৰপেটা সত্ৰলৈ আদৰি অনা হ'ল নৱনিৰ্বাচিত বুঢ়া সত্ৰীয়া ডক্টৰ বাবুল চন্দ্ৰ দাসক। ব্যাপক উৎসাহ উদ্দীপনাৰে সামৰণি পৰে বুঢ়া সত্ৰীয়াৰ অভিষেক অনুষ্ঠান। দবকাত নতুন পথ মুকলি। হোজাইৰ নৱনিযুক্ত আয়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতীয়ে মুকলি কৰে পথটো। দবকা মিকিৰাতি আদৰ্শ গাঁৱত মুকলি পথটো। নৱনিযুক্ত হোজাই জিলা আয়ুক্তগৰাকীয়ে ভাগ ল'লে জিলাখনৰ প্ৰথমটো কাৰ্যসূচীত। ডিগবৈ চহৰত নাগৰিক সমিতি গঠন। ডিগবৈ অঞ্চলত অপৰাধজনিত ঘটনা নিৰ্মূলৰ বাবে গঠন কৰা হয় নাগৰিক সমিতি। সমিতিখনত ডিগবৈৰ বিশিষ্ট ব্যক্তি, সমাজকৰ্মী, শিক্ষাবিদ আৰু প্ৰশাসনিক বিষয়াসকলক অন্তৰ্ভুক্ত কৰা হয়। ঢেকীয়াজুলিৰ দেৱী দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল। ঢেকীয়াজুলিৰ তাৰুখনাথ শিল্পালয়ত নিৰ্মাণ কৰা হৈছে দুৰ্গা 30টাকৈ প্ৰতিমা। প্ৰতিটো প্ৰতিমাৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে 20ৰ পৰা 80,000 টকা।
মানৱ ৰাষ্ট্ৰীয় উদ্যানত নতাকৈ দুষ্প্ৰাপ্য নল গাহৰি মুকলি উদ্যানখনৰ ভূঞাপাৰা ৰেঞ্জৰ এক বিশেষ অঞ্চলত মুকলি কৰি দিয়া হয় নল গাহৰিকেইটা বিলুপ্ত প্ৰায় নল গাহৰি পৃথিৱীৰ ভিতৰতে অন্যতম উপযুক্ত বসতিস্থল হিচাপে পৰিচিত মানৱ ৰাষ্ট্ৰীয় উদ্যান শিৱসাগৰৰ পাণবেচাৰ তাঁতি পথাৰত সোণ পোকৰ উপদ্ৰৱ সোণ পোকে খাই তহিলং কৰিছে বিঘাই বিঘাই ভূমিৰ সজাল ধৰা ধাননি বিয়াগুম কৃষি বিভাগৰ ওপৰত ক্ষোভ উজাৰিছে অসহায় কৃষিজীৱী ৰাইজে জাগিৰোডৰ ৰামকৃষ্ণ সেৱাশ্ৰমত ষ্টন কেঞ্চাৰ সজাগতা সভা আৰু স্বাস্থ্য শিবিৰ স্বাস্থ্য শিবিৰত ষ্টন কেঞ্চাৰৰ কাৰণ আৰু ইয়াৰ চিকিৎসাৰ বিষয়ে বিস্তৃত বাখ্য আগবঢ়ায় মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ শ্ৰীৰোগ বিশেষজ্ঞ তথা চিকিৎসক ৰেখা ভূঞাই গোৱালপাৰাত হাতী মানুহৰ সংঘাত ৰোধৰ পদক্ষেপ দুধনৈৰ নিকটৱৰ্তী দাবলিত 4 কিলোমিটাৰ দৈৰ্ঘ্যৰ ছলাৰ ফেঞ্চিং স্থাপন আঁচনিত শুভ উদ্বোধন ছলাৰ ফেঞ্চিং ব্যৱস্থাৰ সামৰি ল'ব জিলাখনৰ 40খন গাঁও জিলাখনত কৃষ্ণাই ৰংজুলি লক্ষীপুৰ বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত গাঁওকেইখনত 17টা ছলাৰ ফেঞ্চিং স্থাপন কৰা হৈছে কাজিৰঙাত পৰ্যটনত নতুন সংযোজন ট্ৰেজাৰ্ড হুইলছ অভিযন্তা পিকলুডেকাৰ প্ৰায় 30 বছৰীয়া সাধনাৰ অন্তত কাজিৰঙাৰ গেলেকীত প্ৰতিষ্ঠা হ'ল ভিণ্টেজ কাৰ মেজাৰ কাম মিউজিয়াম ফিটাকাটি উদ্বোধন মন্ত্ৰী অতুল বৰা অনুষ্ঠানত অংশ লৈ 1901 চনতে বজাৰলৈ অহা এখন বুলেট বাইক চলালে মন্ত্ৰী অতুল বৰাই মিউজিয়ামটোত থাকিব ৰাজপথৰ পৰা হেৰাই যোৱা এম্বেচাডৰ ফিয়েটৰ পৰা আৰম্ভ কৰি বিশ্বযুদ্ধৰ সময়ত 40খনৰো অধিক চাৰিচকীয়া বাহনৰ লগতে মটৰ বাইক চাইকেল আদি কলিয়াবৰত অন্ত পৰা নাই ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস সোণাৰী গাঁৱত কামাখ্যা গাঁৱত মৃত বাঘে নিধন কৰিছে পশুধন বৃহস্পতিবাৰে সোণাৰী গাঁৱত একেলগে দুটা বাঘ প্ৰত্যক্ষ কৰে স্থানীয় লোকে শীঘ্ৰেই প্ৰকাশ পাব বিশিষ্ট লেখক আৰুণী কাশ্যপৰ পৰৱৰ্তী উপন্যাস নতুন উপন্যাসৰ নাম হাউ টু ডেট এ ফেনেণ্টিক অৰুণী কাশ্যপৰ অসমীয়াৰ পৰা বহুকেইখন কিতাপ ইংৰাজীলৈ অনুবাদ কৰা হৈছে আৰক্ষী সেৱাৰ বাবে সাজু বাক্সা যুৱকসকল জিলাখনত জালা খেলপথাৰত দৈনিক দৌৰ লং জাম্প আদি কঠোৰ অনুশীলন চলাই আছে বৃহস্পতিবাৰৰ পৰা অসম আৰক্ষী নিযুক্তি পৰীক্ষা মুঠ 5,563টা খালী পদৰ বাবে নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল যদিও বাতিল কৰা হৈছে পৰীক্ষা 5 অক্টোবৰত হ'ব পুনৰ পৰীক্ষা মহানগৰীৰ বেলতলা বজাৰত নতুন ছবি হনুমেনৰ প্ৰচাৰ সদৌ মতাহী জনজাতি সন্মিলন আৰু মতাহী জনজাতি ছাত্ৰ সন্থাৰ নতুন কমিটি গঠন ৰাজ্যৰ প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হ'ব মোবাইল শৌচাগাৰ কাজিৰঙাত এই মন্তব্য জনস্বাস্থ্যকাৰী কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বাক্সাৰ দলবাৰীত আৰক্ষী চকীৰ নতুন ভৱন মুকলি আৰক্ষী মহাপৰিদৰ্শকে মুকলি কৰে আৰক্ষী চকীৰ নতুন ভৱন কামৰূপ ৰহা সংযোগী পথৰ বহি যোৱা অংশ পৰিদৰ্শন নগাঁও জিলাৰ আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহ আৰু ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাসৰ উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰত স্থাপন কৰা হ'ব বিৰল নৰ্মদেশ্বৰ শিৱলিংগ নৰ্মদা নদীৰ পৰা উদ্ধাৰ হৈছিল প্ৰায় 6 ফুট উচ্চতাৰ শিৱলিংগ AIDFৰ বিংশতিতম প্ৰতিষ্ঠা দিৱস পালন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দলৰ গুৱাহাটীৰ মুখ্য কাৰ্যালয়তো পালন কৰা হয় প্ৰতিষ্ঠা দিৱস গুৱাহাটীৰ চন্দ্ৰপুৰৰ ঠাকুৰকুছি গাঁৱৰ খংব্ৰেংগা গাঁও বিলৰ পৰা মাৰাথন দৌৰ সম্পন্ন হ'ল জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচন নিৰ্বাচনত মুঠ ভোটদানৰ হাৰ 63.88%। আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ।